नमस्कार स्वागत आपुनि साय आसे बियलिर खबर आरो ए मुहूर्तर ब्रेकिंग न्यूज नलबारी प्राक्तन बिजेपी विधायक अशोक शर्माय दल त्याग करिसे अशोक शर्माय दिसे पदत्याग आनुष्ठानिकभावे बिजेपी त्याग करिले असन्तुष्ट अशोक शर्माय राज्य बिजेपिर कार्यालयत अशोक शर्माय दाखिल करिसे पदत्याग पत्र दलीय नेतृत्वर विरुद्धे खूब हुजारी अशोक शर्माय पदत्याग करिसे 9 अगस्टत कांग्रेसत जोगदान करिब अशोक शर्माय उल्लेखयोग्य जे विगत किछु माह धरि पुरनि बिजेपि नेता कर्मी दलत बञ्चित होइ थका बुलि खूब हुजारी आहिसिल अशोक शर्माय मुकलिकै ते असन्तुष्टि ব্যক্ত কৰিছিল কিন্তু দীৰ্ঘ দিন ধৰি অসন্তুষ্টি প্ৰকাশ কৰি অহাৰ পিছতো তেওঁ গুৰুত্ব দিয়া নাছিল মুখ্যমন্ত্ৰী তথা বিজেপি নেতৃত্বই এনে বঞ্চনাৰ বাবে অৱহেষত খুব হুজাৰি গেৰুৱা বখন খুলিবলৈ বাধ্য হ'ল অশোক শৰ্মাই বিগত বিধানসভা নিৰ্বাচনৰ নলবাৰী বিধানসভা সমষ্টিত তেওঁক বঞ্চিত কৰি জয়ন্ত মল্ল বৰুৱাক প্ৰাৰ্থিত্ব দিয়াৰ পিছৰে পৰাই অসন্তুষ্টি প্ৰকাশ কৰি আহিছিল সমষ্টিটোৰ প্ৰাক্তন বিধায়কজনে গঢ়া বুলি নকওঁ কেতিয়াও সেই অহংকাৰ মই নকৰোঁ কিন্তু মই জন্ম নিদিলেও লালন পালন কৰা এই দলটোৰ মই ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত চৰকাৰ অনাৰ সময়ত এখন জিলাৰ সভাপতিৰ দায়িত্ব লৈ আছিল আৰু চৰকাৰ অনাৰ পিছত আজি প্ৰথম চৰকাৰখন শেষ হোৱাৰ পিছত দ্বিতীয় চৰকাৰখন আহিছে আৰু এনেকুৱা এটা মুহূৰ্তত মই এই দলটোৰ পৰা আজি কাৰ্যকৰী হোৱাকৈ অব্যাহতি পত্ৰ মই দিলোঁ মোৰ এটা কথাত মই আশ্বস্ত হৈছোঁ যে ভাৰতীয় জনতা পাৰ্টীৰ বেয়া দিনত মই যাব ওলোৱা নাই ভাল দিনত মই যাব ওলাইছোঁ যিটো দল আজি বিশ্বৰ ভিতৰত সৰ্ববৃহৎ হিচাপে স্বীকৃতি পাইছে বা যিটো দলৰ ৰাষ্ট্ৰীয় পৰ্যায়ত কেন্দ্ৰীয় চৰকাৰ আছে বা ৰাজ্যিক চৰকাৰ যথেষ্ট সংখ্যক আছে বা স্থানীয় অসমত স্থানীয় নিকায়সমূহতো বিজেপি দলৰ নেতৃত্বতে চৰকাৰ আছে বা ময়ো এটা নিগমৰ অধ্যক্ষ হিচাপে দায়িত্ব নিৰ্বাহ কৰি আছিলোঁ তেনেকুৱা সময়তে মই বিজেপি ভাৰতীয় জনতা পাৰ্টীৰ পৰা অব্যাহতি ল'লোঁ মোৰ অভিযোগ বেছি নাছিল যদিও কেতিয়াবা কোনোবাই কয় মই টিকট নোপোৱাৰ কাৰণে এইখিনি কৰিছোঁ বুলি কেতিয়াবা কোনোবাই কোৱা শুনিছোঁ কিন্তু আপোনালোকে জানে 2021 চনত মই টিকট যেতিয়া পোৱা নাছিলোঁ মই কিন্তু তেতিয়া কোনো বিদ্ৰোহ কৰা নাছিলোঁ মই ভাৰতীয় জনতা পাৰ্টীৰ হৈ লাগিছিলোঁ ভাৰতীয় জনতা পাৰ্টীক ভোট দিছিলোঁ কিন্তু তাৰ পিছৰে পৰা নিৰ্বাচনৰ ফলাফল ঘোষণা হোৱাৰ পিছতে পৰ্যালোচনা সভাত নলবাৰী সমষ্টিৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হোৱা জয়ন্ত মল্ল বৰুৱাই প্ৰথম কৈছিল যে 6 নম্বৰ পঞ্চায়তে ভোট দিয়া নাই অৰ্থাৎ মই যিটো পঞ্চায়তত বাস কৰোঁ তো লগে লগে সেই সময়ৰ পঞ্চায়ত সভাপতি বীৰেণ দাস আৰু প্ৰভাৰী ক্ষিতীশ বৰ্মনে এইটো কথাৰ প্ৰতিবাদ কৰিছিল যে নহয় আপুনি আগৰজনতকৈ এতিয়া বেছি পাইছে তেতিয়া সেই কথাটো তাতে সমাপ্ত কৰি তেওঁ পিছত কৈছিল হয় নেকি মোক কোনোবাই কৈছে 6 নম্বৰ পঞ্চায়তে ভোট দিয়া নাই বুলি অৰ্থাৎ মোৰ বিৰোধিতা কৰিছোঁ সেই কাৰণে পঞ্চায়তত ভোট পোৱা নাই সেই কথাটো তেওঁ প্ৰকাশ কৰিছিল সেইটো আছিল আৰম্ভণি আৰু তাৰপিছত এটাৰ পিছত এটাকৈ মোক বাৰে প্ৰতি যিহেতু অপমান কৰি থাকিল আৰু মই সেই অপমানৰ বা সেই অন্যায়ৰ সুবিচাৰ বিচাৰি মই মাননীয় ৰাজ্যিক সভাপতিলৈ মই পত্ৰ প্ৰেৰণ কৰাৰ পিছতো কোনো ফল নাপালোঁ তেতিয়া মই এই দলটোত থকাৰ কোনো যুক্তি বিচাৰি নাপালোঁ কিয়নো বহুতে কয় বা বিজ্ঞ লোকসকলে কয় বাৰে প্ৰতি অপমান পোৱা ঠাইত থাকিব নালাগে বা নিজে তাৰ পৰা আঁতৰি আহিব লাগে মই সেইকাৰণে আঁতৰি আহিছোঁ আৰু মই আজি এটা বন্ধনৰ পৰা মুক্ত হ'লোঁ গতিকে মই এইকেইদিন খুব মুকলি মনেৰে ঘূৰিম গোটেই অসমৰ পৰিস্থিতি চাম আৰু মানুহবোৰ কোন দিশে গৈছে সেই কথাটো অনুধাৱন কৰিম আপুনি কংগ্ৰেছত যাব নে কি কৰিব হয় আপোনালোকে শুনা কথাটো সঁচাই কাৰণ মই যোৱাকালিও কৈছোঁ মই কংগ্ৰেছ দলত যোগদান কৰাৰ সম্ভাৱনাই সম্পূৰ্ণ হোৱাৰ পথত আৰু মই সেইকাৰণে 9 আগষ্ট
দিনটো ঠিক কৰিছে রেয়াতেৰ প্ৰতিক্ৰিয়া স্পষ্ট কৈ তেওঁ মনত থকা খুবখিনি কৈছে প্ৰাক্তন বিধায়ক অশোক শর্মাক তীব্র কটাক্ষ কৰিছে আনহাতে বিধায়ক দিগন্ত কলিতাই অশোক শর্মাৰ নৃত্যনাটিকা বহুত হল আৰু নালাগে বুলি কটাক্ষ কৰিছে বিজেপি বিধায়কজনে লগতে অশোক শর্মাই নৃত্যনাটিকা বন্ধ কৰিব লাগে বুলি তীব্র বাক্যবান দিগন্ত কলিতাৰ আৰু কিছু খবৰ মাজলৈ আগবাঢ়িম প্ৰকাশ্যে বিসম্বাদী ৰাজনীতি আৰম্ভ কৰিছে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তথা জ্যেষ্ঠ বিজেপি নেতা ৰাজেন গোহাঁই দীৰ্ঘদিনে ন পুৰণি বিজেপিৰ প্ৰসংগ উত্থাপন কৰি বিতৰ্কৰ সৃষ্টি কৰি অহা ৰাজেন গোহাঁই শেহতীয়াকৈ ইখনৰ পিছত সিখন গোপন বৈঠক অনুষ্ঠিত কৰি ঘোলা কৰিব খুজিছে বিজেপিৰ পানী দলৰ পৰা সকলো পোৱাৰ পিছতো অসন্তুষ্ট হ'ব পৰা নাই এজন বৰ্ষীয়ান বিজেপি নেতা আৰু অধিক পোৱাৰ আশা ভংগ হোৱাৰ বাবেই এতিয়া একাংশ অনুগামীৰ সৈতে অনুষ্ঠিত কৰি ফুৰিছে গোপন বৈঠক বিগত লোকসভা নির্বাচনের সময়তো ন পুরনি বিজেপির প্রসঙ্গ উত্থাপন করে স্বয়ং মুখ্যমন্ত্রীর কটু প্রতিক্রিয়ার পাছতো ক্ষান্ত হওয়া নাই প্রাক্তন কেন্দ্রীয় মন্ত্রীগী বিজেপিত ভাঙন অনার লক্ষ্যে হয়তো নগার প্রাক্তন সাংসদগিয়ে অনুষ্ঠিত করবলে বিসম্বাদী বৈঠক আজি গোলাঘাটর প্রশান্তি লজত বহুসংখ্যক বিজেপি নেতাকর্মীর সঙ্গে একলগে মিলি এখন গোপন বৈঠকত মিলিত হল অবশ্যই বৈঠকত কি আলোচনা হল সে সম্পর্কে স্পষ্টক কোনো মন্তব্য করা নাই রাজেন গোহাই ইয়ার পূর্বে তিনিচুকিয়াতো গোপন বৈঠকত বহিছিল অনুষ্ঠিত হয়েছিল গোপন বৈঠক যত বিসম্বাদী রাজনীতি করার অভিযোগ উত্থাপন হয়েছে রাজেন গোহার বিরুদ্ধে উজনির দুজনক জ্যেষ্ঠ নেতায় বিজেপি ত্যাগ করে রাইজর দলত যোগদান করা নেতৃত্বর বিরুদ্ধে খুবুজারী দল ত্যাগ করে কংগ্রেসত যোগদান করব ওলা অশোক শর্মা আর প্রাক্তন সাংসদ রাজেন গোহাই অনুষ্ঠিত করা বিসম্বাদী বৈঠকে স্বাভাবিকতে ব্যাপক চর্চা লাভ করেছে রাজ্যের রাজনীতিত বিজেপির ভিতরচরাটো একাংশ নেতার এনে কুচকাওয়াজে পেলাইছে ব্যাপক প্রভাব অবশ্যই রাজেন গোহার শেহতিয়া কর্মকাণ্ডক কোনো ধরনের আনুষ্ঠানিক প্রতিক্রিয়া প্রকাশ করা নাই মুখ্যমন্ত্রী বা রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতাই ছাব্বিশের পূর্বে নতুন দলের কথা ওলাই আছে রাজেন গোহাঁই নেতৃত্ব নতুন মুখ্যমন্ত্রী আপনার হিন্দু হয়ে থাকব বলে কি কব এই কথাটার উত্তর দিবলে বহু সময় লাগে হয় নাই জনসংঘ কথাটো সুধিছিলো নহয় বুলি কৈছে সেইটো বোলে তেখেতসকলৰ মেকিং তেখেতে এনেই নতুন দলত জইন কৰিব সেইখিনি আজি সুধোতে নকলে নাই সেইটো কথা নাই কোৱা তেখেতে এই মুহূর্তে আমি সংযুক্ত হয়েছো আমার গোলাঘাটের সাংবাদিক ইউনেস আলির সঙ্গে ইউনেস দেখা গৈছে বৈঠক বহিছে বিজেপির বিসম্বাদ কিছু দিশত কিন্তু স্পষ্টক উলাই পড়ছে হয় এটা সেই কব লাগিব যিহেতু গোলাঘাটত উপস্থিত হৈছে প্ৰাক্তন যি জ্যেষ্ঠ বিজেপিৰ নেতা ৰাজেন গোহাঁই ৰাজেন গোহাঁই উপস্থিত হোৱাৰ পিছতে এখন গোপন বৈঠকত মিলিত হয় যিসকল পুৰণা বিজেপিৰ আছিলে পুৰণা বিজেপিৰ লগতে তেওঁলোকে প্ৰায় ডেৰ ঘণ্টা সময় তেওঁ এখন মিটিং কৰে তাৰ পাছতে তেওঁক আমি মিটিং কৰাৰ পাছতে আমি সুধোঁ যে তেওঁ যি বৈঠকখন কৰিছিলে কিয় বৈঠকখনৰ আঁৰৰ কাহিনীটো কি কি আছিলে বা কেনেধৰণে কি কিয় কি আলোচনা করা হল কিন্তু রাজেন গোহাঁই ইতিমধ্যে কোনো ধরনের মন্তব্য নিদিলে যে এক প্রকার কলে যে তেওঁ এখন পুরোনা যিসকল বিজেপির লোক আছে তেওঁলোকক লগ কৰিবলৈ অহা বুলি তেওঁ কলে বিতাস সিং হয় ধন্যবাদ জ্ঞাপন কৰিছো ইউনুস আমাক এখিনি আপডেট আপুনি জনালে রাহুল গান্ধীর বিরুদ্ধে পুনের আক্রমণাত্মক মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ঝাড়খণ্ডের রাঁচিত এইবার জাতির কথা কয়ে পুনের রাহুল গান্ধীক টার্গেট অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ আগতে ৰাহুল গান্ধীয়ে সাংবাদিকক জাতিৰ বিষয়ে সুধিছিল কিন্তু এতিয়া মানুহে যেতিয়া ৰাহুল গান্ধীক জাতিৰ বিষয়ে সোধে তেতিয়া তেওঁৰ সমস্যা হয় বুলি কটাক্ষ কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জাতিৰ কথা নুসোধাকৈ লোকপিয়ল কেনেকৈ সম্ভৱ বুলি প্ৰশ্ন কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাহুল গান্ধী এক চীজ হে জেছে ও পত্ৰকাৰ কো পুছতা হে তোমাৰা জাতি কিয়া হে পুছতে থে না দিল্লি মে প্রেস কনফারেন্স হোক রাহুল গান্ধী পুছতে হে
आपका जाति क्या है, मालिक का जाति क्या है। जब लोगों ने उनका जाति पूछा, बोले भाई हमारा जाति क्यों पूछते हैं? अरे बिना जाति पूछ के जातीय जनगणना होगा क्या? अगर मैं आपका जाति नहीं पूछू तो जनगणना कैसे होगा? तो ये एक चीज है, मतलब एक मेटल है। ये क्या बोलते हैं, क्या करते हैं, बहुत ही एक दिक्कत वाला व्यक्ति है। बोलते हैं मैं जाति जनगणना करवा के रहूंगा लेकिन अपना जाति का नाम नहीं बोलूंगा, तो कैसे जाति का जनगणना होगा? बोली बोल रही है, यही है सामंतवादी सोच की जात से किसी को आइडेंटिफाई कर। अरे ये सामंतवादी सोच कांग्रेस किसको गाली दे रहा है? राहुल गांधी को गाली दे रहा है। राहुल गांधी तो पत्रकार का जात पूछते हैं। आपका पास वो वीडियो नहीं है? अभी तो दिल्ली का कोई कोई लोग दिखाने के लिए डरता है, लेकिन मैं बोलता हूँ ये वीडियो मेरा पास भी है। एक बार AICC का हेडक्वार्टर में पूछा पत्रकार को कि आपका जाति क्या है, आपका मालिक का जाति क्या है। फिर उत्तर प्रदेश में एक पत्रकार को पूछा, भाई आपका जाति क्या है, आप OBC है क्या? उनको तो लोग मारने के लिए तैयार हो गया था, ऐसा सिचुएशन किया। लेकिन राहुल गांधी जी को तो अपना जाति बताना ही पड़ेगा अगर जातीय जनगणना होगा तो। बिना जाति बताते हुए जाति जनगणना कैसे होगा? कि अगर उनका ये सोच है, सामंतवादी सोच है कि सबका जाति जनगणना हो, खाली मेरा जनगणना ना हो, ऐसा हो सकता है क्या? उनका भी यही सोच है कि नरेंद्र मोदी भी अपना जाति बताए, हिमंत बिश्व शर्मा भी अपना जाति बताए, अनुराग ठाकुर भी अपना जाति बताए, अमित शाह भी अपना जाति बताए, लेकिन मेरा जाति का नाम मैं नहीं बताऊंगा, इसलिए मेरा नाम का पीछे गांधी लिखा हुआ है। গুৱাহাটীৰ অসম মেঘালয় সীমান্ত তীব্র উত্তেজনা। অসমৰ ভূমিত থকা লোকৰ ঘৰত খাচী দুৰ্বৃত্তই আক্ৰমণ কৰিছে। মেঘালয় দুৰ্বৃত্তই ভাঙিছে বৰপথাৰৰ বাসিন্দাৰ দুটাকৈ ঘৰ। বশিষ্ঠৰ বৰপথাৰত এই ঘটনা অসম মেঘালয় সীমান্ত তীব্র উত্তেজনাই বিৰাজ কৰিছে। অসমৰ ভূমিত থকা কেইবাটাও পৰিয়ালক ঘৰ খালী কৰাৰ ভাবুকি দিছে। এই মুহূৰ্তত আমি কিছু দৃশ্যাংক দেখুৱাইছো আপোনালোকক। ঘটনাস্থলীত উপস্থিত হৈছে বশিষ্ঠ আৰক্ষীৰ এটা দল। ভয় শংকা আতংকৰ মাজত এতিয়া সময় পাৰ কৰিছে গুৱাহাটীৰ এই সীমান্ত অঞ্চলত বসবাস করা লোক সকলে। তো আপনি খারি লিয়ে তো মেঘালয় কে কিউ রেজিস্টার নেকি আসামে কেসে রেজিস্টার কর লিয়া হেতু অসমনে মানি যে প্রাথমিক লৈছো তারপর অসমৰ এসে সিস্টেম নে চলতা হে মেঘালয় নে ঠিক আছে কি কৰিছে এটো অসম বুলি আগতে তো তো এই লতা আর ও কিসকো কৰিছে মেলা আর কিসা পাওয়ার কেসে পাওয়ার মেলা কি নাম কি নাম কি নাম কোনে বিক্রি কৰিছে আপোনালোক বাবুল হাজৰিকা বাবুলে তাকো মাতক বাবুল হাজৰিকা তাকো মাতক তাকো মাতক বাবুলো যে কাগজ দিছে অসম বলে দিছে যে আপনার হাতত দিতে আছে নাকি দিয়া আপনার বাবুল মাত আমি অনলাইনত বোলে অসমৰ মাটি কৰি লৈছো ইহঁতৰ মেঘালয়ৰ মাটি আছিলে চাবি নেকি ধুবুৰীত বিজেপিৰ নামত ধন সংগ্ৰহ কৰি গ্ৰেপ্তাৰ হৈছে আৰক্ষীৰ লোক। অৰুণোদয়ৰ ধন সংগ্ৰহৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে আৰক্ষী বেটালিয়নৰ জোৱানক। ধুবুৰী আৰক্ষীৰ জালত পৰিছে আৰক্ষী বেটালিয়ন ৰাকিবুল ইছলাম আহমেদ। ধৃত ৰাকিবুল ইছলাম গোলকগঞ্জ থানাত কৰ্মৰত, নিজকে বিজেপি নেতা বুলি পৰিচয় দি ধন সংগ্ৰহ আৰক্ষী জোৱানজনৰ।
আর অরুণোদয় কে ধরে বিভিন্ন আসনির হিতাধিকারীর পর ধন সংগ্রহ করার অভিযোগ আর অরুণোদয়ের বাবদ অর্ধ শতাধিক মহিলার পর সংগ্রহ করেছিল 1,000 কোটি টাকা রাকিবুলের বিরুদ্ধে অভিযোগ নিখিল ভারত গণতান্ত্রিক মহিলা সমিতির সম্পাদকে দিছে সম্পাদিকায় আর কেবাগী ভুক্তভোগী মহিলায় রাকিবুলের বিরুদ্ধে দাখিল করেছিল অভিযোগ। আন কিছু খবর, বীরুবাড়ির ট্রান্সফর্মার বিস্ফোরণত আহত কন্মানীটির মৃত্যু ঘটিছে। জি এম সি এইচত মৃত্যু খাপকটি লৈছে 7 বছরীয় কন্মানী মীরা তিওয়ারী নামৰ শিশুটিয়ে। আর সংকটজনক জি এম সি এইচত ভর্তি করা হয়েছিল সংকটজনক অবস্থা তিনিগী। কেটামান দিন পূর্বে যে ঘটনা ঘটিছিল, মৃত্যু ঘটিছিল মাতৃ রিঙ্কি তিওয়ারীর, আর কন্মানীগীরও মৃত্যু ঘটিছে। বীরুবাড়ি অঞ্চলত পড়েছে ব্যাপক শোকর ছাপ। মুখ্যমন্ত্রীর কঠোর নির্দেশনা আছে, কিন্তু তার পিছতো কাছাৰত সরকারি কার্যালয় মুকলিক চলিছে ধনের লেনদেন। মন্ডলের পিছত এইবার কাননগুর উৎকোচ লওয়া একটা ভিডিও ভাইরাল হয়েছে। কাটিগড়ার উপ পঞ্চায়কর কার্যালয়ত এজন ব্যক্তির কাননগুয়ে মুকলিক উৎকোচ লওয়ার যে দৃশ্য, সেয়া বন্দী হয়েছে ক্যামেরাত। কিছুদিন পূর্বে একটা কার্যালয়তে শাহাদত হুসেন নামের এজন মন্ডলে মুকলিক ঘোষ লৈছিল। এসপ্তাহের ভিতরতে মন্ডলের পিছত এইবার কাননগু মনোজ অধিকারীর বিরুদ্ধে উৎকোচ লওয়ার অভিযোগ। মন্ডলের পিছত কাননগু উৎকোচ লওয়া ভিডিও ভাইরাল হওয়ার পিছতে কাছাৰত সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়া। ডিব্ৰুগড়ৰ ব্ৰহ্মপুত্ৰৰ পলসত এটা সপ্তাহে জীৱন মৃত্যুৰে যুঁজা শতাধিক ঘোঁৰাৰ নিশাৰ ভিতৰতে মালিক ওলাল। নদীৰ পলসত আবদ্ধ ঘোঁৰাৰ মালিকৰ আবিৰ্ভাৱক লৈ এতিয়া দায় সৰাৰ চেষ্টা কৰিছে বন বিভাগে। মৃত্যুৰে যুঁজি থকা ঘোঁৰাক উদ্ধাৰৰ বাবে বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ সৃষ্টি হৈছিল প্ৰতিক্ৰিয়া। বন বিভাগৰ বিৰুদ্ধে অভিযোগ উত্থাপনৰ পিছতে এটা সপ্তাহে খবৰ নোহোৱা মালিক নিশাৰ ভিতৰতে হঠাৎ ওলাল, আবিৰ্ভাৱ হ'ল, আৰু তাত এই ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে। ঘোঁৰাৰ মালিক হিচাপে দাবী কৰা দুই ব্যক্তিৰ মালিকানাধীন কাগজ পত্ৰৰো বিসংগতিবোৰৰ অভিযোগ আহিছে। সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্তৰ নিৰ্দেশনা দিছে ডিব্ৰুগড়ৰ ডি এফ অই। ইয়াত চাওক, বনৰীয়া ঘোঁৰা নহয়, এইটো আমাৰ দেউতাহঁতৰ দিনতে ঘোঁৰা, আমি ইয়াৰে ইয়াতে পোহা মানুহ। আৰু ইয়াততো বহুত ঘৰ হৈ গ'ল, ঘৰ হোৱাৰ কাৰণে এই নাৰ্চাৰীটো হোৱাৰ কাৰণে আমি ইয়াত ঘোঁৰাটো থ'ব নোৱাৰোঁ। সেইখিনি ঘোঁৰাটোৱে কৈছে কি ঘোঁৰাটো আপোনাৰ কি চাপৰি পৰা আহিছে, সেইটো নহয়। লেকিন ঘোঁৰাকেইটা আমাৰে মোৰ হয় আৰু মুক্তা হুচেনৰ আছে ঘোঁৰা। হয় নেকি? আপোনাক আপোনাক কেতিয়া মানে থৈছিলে যে ঘোঁৰাখিনি? আমাৰ ঘোঁৰা থোৱা 35 বছৰ হৈছে। আমাৰ ক'ৰ পৰা আনিছিলে ঘোঁৰাখিনি আপোনালোকে? ঘোঁৰাটো আমাৰ এইটো পূৰ্বপুৰৰ 4টা ঘৰৰ দেউতাহঁতৰ দিনৰ আছিলে। তাৰপিছত আমি 2টা আনিছিলোঁ মই চিলাপথাৰ, ত' সেইটো টাইমত আজি 20 বছৰ আগত ক'ত কাগজ পত্ৰটো আপুনি থ'ব পাৰিব ন? এতিয়া নতুনকৈ অসম বন বিভাগে এটা নতুন এটা ব্যাখ্যা দিছে যে বন বিভাগৰ ঘোঁৰা নহয় সেইকেইটা, আৰু কোনোবা ব্যক্তিৰ ঘোঁৰাহে। সেই কথাটো আচলতে তেওঁলোকে গোটেই বিষয়টোৰ পৰা মানে জনগণক বিভ্ৰান্ত কৰিবলৈ এনেকুৱা ধৰণৰ কথা কৈছে। কিন্তু কালি আমি স্থানীয় লোকৰ লগত সঘনাই যোগাযোগত আছোঁ আৰু তেওঁলোকে কৈছে যে এতিয়া বনৰীয়া ঘোঁৰা ডিব্ৰু চৈখোৱাৰ পৰা ওলাই আহিছে, আৰু যিহেতু পানীৰ সময়ত, বানপানীৰ সময়ত প্ৰতি বছৰে এনেকৈ বনৰীয়া ঘোঁৰা আহে। আৰু এইখিনিতো ব্ৰিটিছৰ দিনৰ পৰা ইয়াতে আছে বনৰীয়া ঘোঁৰা। হয় স্থানীয় লোকৰ এটা দুটা ঘোঁৰা আছে, কিন্তু এই কথাটো তেওঁলোকে বিভ্ৰান্তৰে কৈছে যে সঁচাকৈ এইকেইটা বনৰীয়া ঘোঁৰাই। আৰু বন বিভাগৰ এই কথাটো আচলতে কৰিব নালাগিছিলে, তেওঁলোকে যদি ঘোষণা কৰিব লাগিছিলে যে হয় বন বিভাগৰ ইয়াত চূড়ান্ত বিফল। এই মুহূৰ্তত পোনে পোনে সংযুক্ত হৈছোঁ আমাৰ ডিব্ৰুগড়ৰ সাংবাদিক জেছিম আহমেদৰ সৈতে। জেছিম, এই গোটেই ঘটনাটো মালিকক আবিৰ্ভাৱ কৰোৱাৰ এটা অভিযোগ এটা উত্থাপন হৈছে, ক'ৰ পৰা আহিল মালিক, আৰু তেওঁলোকেও কিছু কথা কৈছে, ৰাইজৰ মাজত কিন্তু প্ৰতিক্ৰিয়া। গীতাশ্ৰী, এই গোটেই ঘটনাটো আচলতে বিভ্ৰান্তিমূলক এটা স্থিতিলৈ লৈ গৈ তেওঁলোকে যি বন বিভাগৰ বিৰুদ্ধে এই বিগত সপ্তাহটোত যথেষ্ট অভিযোগ উত্থাপিত হৈছিলে, অভিযোগৰ আঙুলি তেওঁলোকলৈ গৈছিলে, আৰু সেই অভিযোগসমূহ যাতে চেকা নালাগে বন বিভাগৰ গাত, সেয়ে আচলতে এনেধৰণৰ নিশাটোৰ ভিতৰতে এই ঘোঁৰাসমূহৰ মালিক সৃষ্টি কৰি মালিকৰ আবিৰ্ভাৱ ঘটাই নিজৰ গাত লগা বন বিভাগৰ চেকা আঁতৰাবলৈ চেষ্টা চলোৱা বুলি এতিয়া অভিযোগ উঠিছে। আৰু এই ঘটনালৈ চালে দেখা যায়, যিসকল আমি মালিকৰ সৈতে আজি কথা পাতিছিলোঁ, আপোনাৰ ইতিমধ্যে বাইটো প্ৰচলিত হৈছে, সেই বাইটোত প্ৰচাৰ কৰা হৈছে, সেই বাইটোত তেওঁলোকে কৈছে যে পুৰণি কেইটামান তেওঁলোকৰ ঘোঁৰা আছিলে, কিন্তু এই গোটেই ঘোঁৰাখিনি তেওঁলোকৰ কেনেকৈ হ'ল সেইটোতো
সম্ভৱ নহয়। একেমুখে সকলোৱে কৈছে যে বহু লোকে আসলে জন্ম জন্মান্তৰৰ পৰা বহু লোকে দেখি আহিছে এই ঘোঁৰাসমূহ ডিব্ৰু চৈখোৱাত থাকে, ব্ৰিটিছে এৰি যোৱা ঘোঁৰা, আৰু এই ঘোঁৰাসমূহ এই তাৰ পৰাই এই পানী এইবাৰ পানী বাঢ়োতে পলসত আবদ্ধ হৈ গুচি আহোঁতে ওখ ঠাই বিচাৰি আহোঁতে আবদ্ধ হৈ গৈছিলে। আৰু এই গোটেই বাতৰি যেতিয়া এই ভিজুৱেলসমূহ বিভিন্ন মাধ্যমযোগে প্ৰচাৰ হৈছিলে, ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে। বন বিভাগক, বিশেষকৈ ডিব্ৰুগড়ৰ বন বিভাগক ব্যাপকভাৱে লোকসকলে সমালোচনা কৰিছিলে। আজিও যেতিয়া আমি এটা ভিজুৱেল আমাৰ ওচৰত আছে, হয়তো পৰৱৰ্তী প্ৰতিবেদন আমি দেখুৱাব পাৰিম সেই ভিজুৱেলটো, যিগৰাকী বন বিভাগৰ লোক আমি তেওঁৰ ওচৰত এই কাগজ পত্ৰখিনি চাবলৈ গৈছিলোঁ, তেওঁ তেতিয়া বন বিভাগৰ ডিব্ৰুগড় বন সংমণ্ডলৰ কাৰ্যালয়ত তেওঁক দুৱাৰখন বন্ধ কৰি দিছিলে, আৰু বন্ধ কৰি পেলাই তেওঁ সেই কাগজ পত্ৰখিনি দেখুৱাব নোৱাৰোঁ বুলি কৈছিলে। সেইটো এটা স্পৰ্শকাতৰ বিষয়, যদি মালিকানাধীন চৰ্তৰ তেওঁৰ যিখিনিসমূহ কাগজ বা যিসমূহ নথি পত্ৰ আছে, যিখিনি লিগেল ডকুমেণ্টছ, সেই ডকুমেণ্টছখিনি কিয় দেখুৱাব নোৱাৰিলে বা কিয় কেমেৰাৰ আগত তেওঁলোকে সেই কাগজখিনি প্ৰচাৰ কৰিব নোৱাৰে, সেই তাক লৈ ব্যাপক প্ৰশ্ন উত্থাপন হৈছে। আৰু এই গোটেই বিষয়টো আচলতে এক বিভ্ৰান্তমূলক স্থিতিলৈ লৈ গৈ আৰু মালিক সৃষ্টি কৰি যাতে ঘোঁৰাখিনি মালিকৰ হয়, বন বিভাগৰ নহয়, বন বিভাগৰ দায়িত্বত নপৰে, আওতাত নপৰে, তাকেই বুজাবলৈ এনেধৰণে ব্যৱস্থা কৰা বুলি অভিযোগ উত্থাপিত হৈছে। কিন্তু ব্যাগুম এটা বন বিভাগ গীতাশ্ৰী, এই বন বিভাগটোৱে কাঠ, কয়লা, বালি, পলসৰ যি অবৈধ বেহাৰ ৰাজ্যত চলে, উজনি অসমত চলে, তাক লৈ কিন্তু ব্যস্ত থকা দেখা যায়। বিভিন্ন সময়ত অভিযোগ আছে বন বিভাগক মেনেজ হৈ থকা বুলি। তেনে ক্ষেত্ৰত কিন্তু এইসমূহ যিবোৰ বন্যপ্ৰাণী, যিসমূহ প্ৰাকৃতিৰ বাবে ভাৰসাম্যতা ৰক্ষাৰ বাবে জীৱকুল, আচলতে চাবলৈ গ'লে গোটেইখন এটা এটা আওপকীয়াকৈ গোটেইখন আচলতে পাক লাগি গৈছে। এই গোটেই ঘটনাটোৰ প্ৰতিক্ৰিয়া অব্যাহত আছে। জেছিম, আমি পৰৱৰ্তী সময়ছোৱাত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। সময়খিনিতে এটা বিৰতিৰ।